যিটো স্যালারি আছে সেইটো 80,000 হব, মানে পোস্ট যিটো একদম হায়েস্ট পোস্ট সেইটো 80,000 টাকা হব। আর আপোনালোকৰ মনত এটা প্রশ্ন নিশ্চয় আহিব পাৰে যে মই ইমানখিনি কথা যে কলো আপোনালোকক মই প্রুফটো কিয় দেখুৱা নাই, যিটো এডভাৰ্টাইজমেণ্ট আছিল এডভাৰ্টাইজমেণ্টটো কিয় দেখুৱা নাই। স্কুলৰ যদি কোনোবা ছাত্র ছাত্ৰী এইটো ভিডিঅ' চাই আছে বা কলেজৰ ফার্স্ট ইয়াৰ ছেকেণ্ড ইয়াৰ যদি কোনোবা ছাত্র ছাত্ৰী এই ভিডিঅ'টো চাই আছে, মই তেওঁলোকক সৰু পৰামৰ্শ এটা দিম। আসাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ চাকৰিৰ কাৰণে যদি আপুনি ওয়েট কৰি আছে তেনেহলে বাদ দিয়ক আসাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ চাকৰি। আজি আপোনালোকক এনেকুৱা এটা চাকৰি বিষয়ে ক'ম যিটো চাকৰিত আপোনালোকে 80,000 টকা দৰমহা ষ্টাৰ্টিঙৰ পৰাই লাভ কৰিব। তাৰ কাৰণে বেছি আপোনালোকে পঢ়াৰো প্ৰয়োজন নাই, মাত্ৰ 10 পাছ কৰিলেই হ'ব। আপোনালোকৰ প্ৰথমে ইণ্টাৰভিউ হ'ব, ডকুমেণ্টছ ভেৰিফিকেশ্যন হ'ব, তাৰ পৰা আপোনালোকৰ চাকৰি হ'ব আৰু প্ৰথমটো চেলাৰি আপোনাৰ একাউণ্টত সোমাব 80,000 টকা। সম্পূৰ্ণ ঘটনাটোৰ বিষয়ে আপোনালোকক কম, ভিডিঅ'টো যথেষ্ট ইনফৰ্মেটিভ হ'ব, সম্পূৰ্ণভাৱে প্ৰথমৰ পৰা শেষলৈকে চাব। ভাল লাগিলে ভিডিঅ'টোত লাইক কৰিব, মানে লাইক এটা যদি এতিয়ালৈকে কৰা নাই লাইক এটা কৰি দিয়ক। চেনেলটোলৈ যদি প্ৰথম আহিছিলে তেনেহ'লে ছাবস্ক্ৰাইব কৰি ল'ব এনেকুৱা ধৰণৰ ইনফৰ্মেটিভ ভিডিঅ'সমূহ ৰেগুলাৰ চাবৰ কাৰণে। যোৱা কেইদিনমানৰ আগত মোৰ হোৱাটছএপত এটা মেছেজ আহিলে আৰু মেছেজটোত লিখা আছিলে যে আপুনি আমাৰ কাৰণে এটা ভিডিঅ' বনাব লাগে, মোৰ লগত হিন্দীত কথা পাতিছিলে, আপুনি আমাৰ কাৰণে এটা ভিডিঅ' বনাব লাগে আৰু এই ভিডিঅ'টোত আমাৰ যিটো এডভাৰ্টাইজমেণ্ট আছে এডভাৰ্টাইজমেণ্টৰ বিষয়ে ক'ব লাগে। মই তেওঁলোকে এডভাৰ্টাইজমেণ্টটো চেক কৰিলোঁ, চেক কৰি দেখিলোঁ যে এইটো হৈছে এয়াৰপৰ্টৰ ভেকেঞ্চি এডভাৰ্টাইজমেণ্ট হয়। তাৰপৰা মই ভাবিলোঁ যে মোৰ মনত প্ৰথমে ভাল লাগিলে যে ইমান ডাঙৰ এটা মানে আপোনাৰ এডভাৰ্টাইজমেণ্টৰ কাৰণে যেতিয়া আহিছে পইচাটো সৰহকৈ পাম, গতিকে তাৰ কাৰণে মই প্ৰথমে তেওঁলোকক ক'লোঁ যে আপোনালোকে অফিচিয়েল যিটো PDFৰ লিংক আছে সেইটো দিয়ক। মানে প্ৰথমে তেওঁলোকে এখন ফটো দিছিলে, তাৰ মই ক'লোঁ যে আপোনালোকৰ যিটো অফিচিয়েল PDFৰ লিংক আছে বা PDF আছে সেইটো মোক দিয়ক, মই সেইটো চেক কৰিহে আপোনাক ক'ম। তাৰপৰা তেওঁলোকে মোক অফিচিয়েল যিটো PDFৰ লিংক আছিলে বা PDF আছিলে সেইটো PDFটো চেণ্ড কৰিলে। PDFটো যেতিয়া মই চেক কৰিলোঁ তেতিয়া দেখিলোঁ যে সেই PDFটোত কোনো কোম্পেনীৰ নাম নাই, কোনো ধৰণৰ তেওঁলোকৰ অফিচিয়েল একো লগো নাই। যিকেইটা লগো তাত লগাই থৈছিলে PNG লগো নহয়, মানে বেকগ্ৰাউণ্ডত তেওঁলোকৰ কালাৰ হৈ আছে, আনকি লগোটো তেওঁলোকে PNG লগ বনাব নোৱাৰিলে। তাৰপৰা তেওঁলোকৰ লগত মই কথা বতৰা পাতিলোঁ প্ৰথমে যে আপোনালোকে ভিডিঅ'টো বনোৱাৰ বাবে মোক পইচা কিমান দিব। তেওঁলোকে ক'লে আপোনাক কিমান পইচা লাগিব। মই ইউজুৱেলি যিমানটো পইচা বিচাৰোঁ স্পনচাৰ ভিডিঅ'ৰ কাৰণে তাতকৈ মই বহুত বেছি পইচা বিচাৰিলোঁ। তেওঁলোকক ক'লোঁ যে মই এটা ভিডিঅ'ৰ কাৰণে আপোনালোকৰ পৰা 60,000 টকা ল'ম। মই নিশ্চয় গম পাইছিলোঁ যে তেওঁলোকে মনাই কৰি দিব লগা লওক, কিন্তু তেওঁলোকে ক'লে যে ঠিক আছে আপুনি ভিডিঅ'টো বনাওক, আপুনি ভিডিঅ'টো বনাই আমালৈ লিংক চেণ্ড কৰিব, 60,000 টকা আপোনাৰ একাউণ্টত সোমাই যাব। তেতিয়াই মই গম পাই গ'লোঁ, প্ৰথমেতো মোৰ ডাউট হৈ আছিলে যে এইটো এটা সম্পূৰ্ণভাৱে ফেক হয়। তাৰপাছত মই গম পাই গ'লোঁ যে এইটো সম্পূৰ্ণৰূপে এটা কি ঘটনা ঘটি আছে। পিছত যেতিয়া মই ইউটিউবত চাৰ্চ কৰিলোঁ দেখিলোঁ যে এনেকুৱা ধৰণৰ স্কেম বহুত হৈ আছে, যিবিলাক স্কেমৰ ফলত বহুতো ল'ৰা ছোৱালী যুৱক যুৱতীয়ে নিজৰ কষ্টৰ ধন, নিজৰ মাক বাপেকৰ কষ্টৰ ধন হেৰুৱাবলগীয়া হৈছে। এই যিটো এডভাৰ্টাইজমেণ্ট আছিলে তাত লিখা আছিলে যে চাকৰিৰ যিটো চেলাৰি আছে সেইটো 80,000 হ'ব, মানে পোষ্ট যিটো একদম হায়েষ্ট পোষ্ট সেইটো 80,000 টকা হ'ব আৰু তাৰ কাৰণে আপোনালোকে 10 বা 12 পাছ কৰিলেই হ'ব। বাকী আপোনাৰ পোষ্ট ৱাইজ লাহে লাহে আপোনাৰ দৰমহা বাঢ়ি আহিব, কমি যাব, তেনেকৈ আপোনাৰ পোষ্টবিলাক মানে ধৰি লওক মোক 7টা 8টা পোষ্টৰ তেওঁলোকে এটা এডভাৰ্টাইজমেণ্ট দিছিলে, সম্পূৰ্ণ ইনষ্ট্ৰাকশ্যন দিছিলে যে কেনেকৈ আপোনালোকৰ ইণ্টাৰভিউ হ'ব, কি কি ডকুমেণ্টছৰ প্ৰয়োজন হ'ব, আনকি আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰা সময়ত SC ST কাৰণে কিমানটো আপোনাৰ ৰেজিষ্ট্ৰেশ্যন ফিজ হ'ব, জেনেৰেলৰ কাৰণে কিমান হ'ব, সকলোবিলাক দিয়া আছিলে। আৰু এইটো এডভাৰ্টাইজমেণ্টত আছিলে যে এই যিটো ফিজ আছে ফিজটো ৰিফাণ্ডেবল হ'ব যেতিয়া আপোনাৰ চাকৰি হৈ যাব। গতিকে এনেকুৱা ধৰণৰ যিবিলাক এডভাৰ্টাইজমেণ্ট থাকে এইবিলাক আপোনালোকে যিকোনো জেগাত দেখিব পাৰে, ফেচবুকত আপোনালোকে দেখিব পাৰে, ইনষ্টাগ্ৰামত দেখিব পাৰে, কোনোবাই আপোনালোকে মেইল কৰিব পাৰে, বা আপোনাৰ গাঁৱৰ ক'ৰবাৰ দোকান এখনত লাগি থকা দেখিব পাৰে, বা চহৰলৈ আপোনালোকে ফুৰিবলৈ গৈছে তাতো আপোনালোকে ৱালত এনেকুৱা ধৰণৰ পোষ্টাৰ লাগি থকা দেখিব পাৰে। গতিকে এই ধৰণৰ যিবিলাক আপোনালোকৰ এডভাৰ্টাইজমেণ্ট থাকে ফেচবুকত আমি প্ৰায় পাই থাকোঁ যে ৰেলৱেত বোলে 32,000 পোষ্ট ওলাইছে, এই লিংকটোত ক্লিক কৰি আপোনালোকে সকলোবিলাক প্ৰচেছ কমপ্লিট কৰি আপুনি এপ্লাই কৰিব পাৰে, কিন্তু পিছত আমি গম পাওঁ যে সেইটো সম্পূৰ্ণৰূপে ফেক হয়। গতিকে এনেকুৱা ধৰণৰ যিবিলাক এডভাৰ্টাইজমেণ্ট এইবিলাকৰ জালত আপোনালোকে কেতিয়াও নপৰিব। যিকোনো ধৰণৰ আপোনালোকৰ এয়াৰফৰ্চৰে হওক, এয়াৰপৰ্টৰে হওক, আৰ্মীৰে হওক, আপোনাৰ ৰেলৱেৰে হওক, বা যিকোনো ধৰণৰ ভেকেঞ্চি লাগিলে প্ৰাইভেটে হওক, গভৰ্মেণ্টে হওক, আপুনি একদম জল্দাজল্দি গৈ সেইবিলাক এপ্লাই কৰিবলৈ নাযাব। কাৰণ যিকোনো ধৰণৰ ভেকেঞ্চি এটা যেতিয়া ওলায় নিউজ চেনেলবিলাকেও সেইবিলাক মাজে মাজে প্ৰমোট কৰে, আমি ইউটিউবাৰসকল থাকোৱে যিবিলাক ভাল ভাল পোষ্ট ওলায় সেই বিষয়ে আমি ভিডিঅ' বনাই থাকোঁ। গতিকে আপোনালোকে যিকোনো ধৰণৰ ভেকেঞ্চি এটা দেখিলে বা যিকোনো ধৰণৰ পোষ্ট এটা দেখিলে তাত গৈ এপ্লাই কৰিবলৈ কেতিয়াও নাযাব। কাৰণ তেনেকুৱা কৰিলে কি হ'ব, আপোনাৰ যি পইচা আছে কেতিয়াবা আপোনাৰ 1,00,000 টকা গুচি যাব। আমি নিউজত দেখিয়ে থাকোঁ কোনোবাই বোলে পুলিচৰ চাকৰি দিয়া নামত বোলে 1,00,000 টকা লৈ গ'ল, কোনোবাই বোলে আৰ্মী চাকৰি দিয়া নামত 1,00,000 টকা লৈ গ'ল, এনেকুৱা ধৰণৰ আপোনালোকে নিউজবিলাক দেখিবলৈ পাই থাকে। কিন্তু তাৰ পাছতো আমাৰ মাজৰ বহুতে এনেকুৱা ধৰণৰ ভুলসমূহ কৰি থাকে। গতিকে আপুনি যদি ভাবে যে 200 টকা এটাই হৈছে, 500 টকা এটাই হৈছে, আপুনি প্ৰথমে 200 টকা এটা দিব, তাৰপৰা আপোনালোকে তাত 500 টকা এটা দিব লাগিব, 500 টকা দিব, তাৰপাছত আপোনাক ক'ব 1,000 টকা এটা দিয়ক, 1,000 টকা এটা দিব, এনেকৈ আপোনাৰ পৰা 5,000-10,000 টকা পৰ্যন্ত আপোনাৰ পৰা লুটি লৈ যাব। আৰু পিছত আপুনি গম পাব যে মোৰ লগত সম্পূৰ্ণ এটা খেলা হৈ গ'ল। গতিকে এনেকুৱা ধৰণৰ যিবিলাক আপোনালোকৰ স্কেম আছে স্কেমবিলাকৰ পৰা সদায় নিজকে বচাই ৰাখিব। যিকোনো ধৰণৰ
চৰকাৰীয়ে হওক গভৰ্ণমেণ্ট চৰকাৰীয়ে হওক প্ৰাইভেট জবেই হওক এইবিলাক আহিলে আপুনি অফিচিয়েল ৱেবছাইটটোত গৈ প্ৰথমে চেক কৰিব যে অফিচিয়েল ৱেবছাইটটোত কিবা নটিফিকেশ্যন আহিছেনে নাই। যেতিয়া দেখিব যে অফিচিয়েল ৱেবছাইটটোত নটিফিকেশ্যন আহিছে বা চৰকাৰৰ তৰফৰ পৰা আপডেট কৰা হৈছে যে এনেকুৱা ধৰণৰ ভেকেঞ্চি মুকলি কৰা হৈছে বা চৰকাৰৰ যিসমূহ অফিচিয়েল পৰ্টেল আছে তাত যেতিয়া আপুনি গম পাব যে এই ধৰণৰ অফিচিয়েল কিবা এই ধৰণৰ এডভাৰ্টাইজমেণ্টবিলাক মুকলি কৰা হৈছে তেতিয়া গৈহে আপোনালোকে সেইবিলাক এপ্লাই কৰিব। নহ'বা আপোনালোকে যদি যিকোনো ধৰণৰ লিংকত গৈ এপ্লাই কৰিবলৈ যায় আপোনাৰ নিজৰ পাৰ্চনেল ডাটাও লিক হ'ব আৰু লগতে আপোনাৰ যি কষ্টৰ ধন সেই কষ্টৰ ধনো আপোনাৰ এক মিনিটত আপোনাৰ হাতৰ পৰা গুচি যাব। এতিয়া আপোনালোকৰ মনত এটা প্ৰশ্ন নিশ্চয় আহিব পাৰে যে মই ইমানখিনি কথা যে ক'লোঁ আপোনালোকক মই প্ৰুফটো কিয় দেখুওৱা নাই, যিটো এডভাৰ্টাইজমেণ্ট আহিছিলে এডভাৰ্টাইজমেণ্টটো কিয় দেখুওৱা নাই। চাওক এই ধৰণৰ যিবিলাক কোম্পানী থাকে ইহঁতি ইমান মূৰ্খও নহয় যে আপুনি ইহঁতৰ ওপৰত যদি কিবা এটা বস্তু ক্লেইম কৰে ইহঁতি আপোনাক কাউণ্টাৰ নকৰিব যে মই যদি তেওঁলোকৰ এতিয়া এডভাৰ্টাইজমেণ্ট ইয়াত দেখুৱাই দিওঁ তেওঁলোকে কি কৰিব গম পায়নে। তেওঁলোকে এইটো কৰিব পাৰে যে তেওঁলোকে উল্টাই মোৰ ওপৰত কাউণ্টাৰ কৰি দিব পাৰে যে চাওক এজন ইউটিউবাৰে এনেকুৱা ধৰণৰ ভিডিঅ' বনাইছে আমাৰ ওপৰত এলিগেশ্যন লগাইছে কিন্তু আমিতো ৰিয়েল হয়। তেওঁলোকে প্ৰুফো দেখুৱাই দিব যে আমাৰতো ইয়াত আমাৰ কোম্পানীৰ পৰা এনেকৈ চাকৰি পাইছে আমাৰতো ভেকেঞ্চিৰ পৰা চাকৰি আমি দিছোঁ কিন্তু এজন ইউটিউবাৰ এনেকুৱা ধৰণৰ ফেক ভিডিঅ' বনাইছে তাৰ পৰা মোৰ ওপৰত আপোনালোকৰ কি অৱস্থা হ'ব আপুনি গম পায়। গতিকে সেইকাৰণে আপোনালোকক মই সেই এডভাৰ্টাইজমেণ্টটো দেখুৱাব নোৱাৰোঁ কিন্তু মই আপোনালোকক যিমানখিনি ক'লোঁ আপোনালোকে নিশ্চয় বুজি পালে যে কোনটো ৰিয়েল হয় কোনটো ফেক হয় আপুনি কেনেকৈ চেক কৰিব। এটা এডভাৰ্টাইজমেণ্ট য'ত লগটো বনাব জনা নাই এডভাৰ্টাইজমেণ্টটো বনাওঁতে সেইটো কোম্পানী যদি আপোনালোকে ফেক বুলি চিনিব নোৱাৰে তেনেহ'লে আৰু কি থাকিলে। গতিকে সদায় সতৰ্ক হৈ থাকিব এনেকুৱা ধৰণৰ চাকৰি জালত কেতিয়াও নপৰিব। চাকৰিৰ কাৰণে কষ্ট কৰি থাকক কেৱল চাকৰিৰ কাৰণে কষ্ট নকৰিব নিজৰ যি স্কিল আছে স্কিলৰ জৰিয়তেও আপুনি পইচা ঘটিবলৈ চেষ্টা কৰক। সদায় যে চৰকাৰী চাকৰি এটাৰ কাৰণে দৌৰি থাকিম প্ৰাইভেট চাকৰি এটাৰ কাৰণে দৌৰি থাকিম তেনেকুৱা নহয়। আপোনাৰ ওচৰত এটা স্কিল আছে সকলো মানুহৰ ওচৰত এটা স্কিল থাকে সেই স্কিলটো ইউজ কৰিবলৈ সদায় চেষ্টা কৰিব। চাকৰি এটাৰ কাৰণেও লাগি থাকক আপোনালোকে যদি আপোনালোকে পাবলগীয়া আছে নিশ্চয় পাই যাব কিন্তু লগতে আপোনালোকৰ যিটো স্কিল আছে স্কিলটো ইউজ কৰি আপোনালোকে যাতে দুটকা উপাৰ্জন কৰি থাকিব পাৰে সেইটোৰ ওপৰত সদায় মন দিব। লগতে স্কুলৰ যদি কোনোবা ছাত্ৰ ছাত্ৰীয়ে এইটো ভিডিঅ' চাই আছে বা কলেজৰ ফাৰ্ষ্ট ইয়াৰ ছেকেণ্ড ইয়াৰ যদি কোনোবা ছাত্ৰ ছাত্ৰীয়ে ভিডিঅ'টো চাই আছে মই তেওঁলোকক সৰু পৰামৰ্শ এটা দিম। আপোনালোকে স্কুল পঢ়ি থকাৰ লগতে বা কলেজ পঢ়ি থকাৰ লগতে অন্য যিবিলাক স্কিল আছে সেই স্কিলবিলাকো আপোনালোকে ডেভেলপ কৰি থাকিব। যিকোনো বস্তুত আপোনাৰ যদি ইণ্টাৰেষ্ট আছে বোলে আপুনি পেইণ্টিং কৰি ভাল পায় আপুনি ফুটবল খেলি ভাল পায় ক্ৰিকেট খেলি ভাল পায় চেছ খেলি ভাল পায় গান গাই ভাল পায় বেলেগ কিবা আপোনালোকে ধৰি লওক কম্পিউটাৰৰ ওপৰত আপোনাৰ ইণ্টাৰেষ্ট আছে বা যিকোনো ধৰণৰ আপোনালোকৰ বস্তু যদি ইণ্টাৰেষ্ট আছে সেইটো বস্তু ডেভেলপ কৰি থাকক যাতে আপোনালোকে পিছত যেতিয়া আপোনাৰ পঢ়া শুনা হৈ যাব আপুনি কিবা এটা বস্তুৰ কাৰণে যেতিয়া চেষ্টা কৰি থাকিব লগতে যাতে এইটোৰ জৰিয়তে আপোনালোকে নিজৰ আৰু এটা কেৰিয়াৰ বনাই গৈ থাকিব পাৰে যাতে আপোনালোকে পিছত যদি কেতিয়াবা আপোনালোকে বিচাৰি থকা বস্তুটো নাপায় তেনেকুৱা ক্ষেত্ৰত আপোনাৰ যাতে এই বেকআপটোৱে আপোনাক জীৱনত আগুৱাই নিব পাৰে এই কথাটো আপোনালোকে সদায় মনত ৰাখিব। এইটোৱে আছিলে যে আপোনালোকক দিবলগীয়া ইনফৰ্মেশ্যন। মই ভাবিছোঁ কি ইনফৰ্মেশ্যনটো পাই আপোনালোকৰ যথেষ্ট সহায় হ'ল আৰু ভিডিঅ'টো শ্বেয়াৰ কৰি দিব আপোনাৰ বন্ধু বান্ধৱীৰ লগত হোৱাটছআপৰ গ্ৰুপত যাতে এই স্কেমটোত কোনো নপৰে। এতিয়া আমি যিহেতু ইউটিউবাৰ হয় আমি বহুতবিলাক বস্তু দেখি থাকোঁ বা চাই থাকোঁ ভিডিঅ' বনাবৰ কাৰণে গম পাই যাওঁ যে এইটো ৰিয়েল বা এইটো ফেক। আপোনাৰ লগত এনেকুৱা ধৰণৰ ঘটনা ঘটি যাব যে আপুনি গমেই নাপাব যে আপোনাৰ লগত এনেকুৱা ধৰণৰ এটা স্কেম হ'ব আৰু পিছত যেতিয়া আপোনাৰ পইচা বৰবাদ হৈ যাব তেতিয়া আপুনি পুলিচ কমপ্লেইন দিবলৈ গ'লেও আপোনাৰ চান্সটো বহুত কমি যাব সেই পইচাটো ঘূৰাই পোৱাৰ। সতৰ্ক হৈ থাকিব এনেকুৱা ধৰণৰ ভিডিঅ'বিলাক সদায় শ্বেয়াৰ কৰিব আৰু ভিডিঅ' যদি আপুনি লাইক কৰা নাই লাইক কৰি দিব। চেনেলটোৰ যদি প্ৰথম আহিছিলে ছাবস্ক্ৰাইব কৰি দিব এনেকুৱা ধৰণৰ ইনফৰ্মেটিভ ভিডিঅ' মোৰ ৰেগুলাৰ চাবৰ কাৰণে। লগতে আধাৰ কাৰ্ডৰ লগত জড়িত যিটো স্কেম চলি আছে আধাৰ কাৰ্ড ইউজ কৰি মানুহৰ একাউণ্টৰ পৰা পইচা লৈ গৈছে সেইটো বিষয়ে যদি আপুনি নাজানে তেনেহ'লে এই ভিডিঅ'টো চাওক যথেষ্ট এটা ইনফৰ্মেটিভ ভিডিঅ' হয়। এই ভিডিঅ'টো নিশ্চয় এবাৰ চেক আউট কৰক। লগতে অন্য ভিডিঅ'ত আহিলৈ ধন্যবাদ।